করিব মন না থাকলে উপায় নাই বুঝছে ছালী ঘরে একবারে হেঁচা মারি ধরেছে হোটেলত বিয়া পাতব উকিল হোটেললে মাতি আনি তাতে রেজিস্টার করব কইনা ঘরে আমাক একু করবলকে নিদিয়ে কথা এটা হলে সেইটে ঘর বিয়াখন হলে ভাল লাগে দিয়কসুন পিছে কিনু করব উপায় তো নাই ইকিটা এমান দেরি হল কি করে আছে বাপক তো গম পালে হুলস্থুল লগাব হেমন্ত কাকতি হয় কোনো নদাই ভদাই নহয় তো দস্তুর মত সন্মানের জিয়াই আছো এইটু অঞ্চলত মোর এটা রেসপেক্ট আছে সাবা রেসপেক্ট বসাবলে গই মোর বিয়াখন ক্যান্সেল নকরবা এইখন কিবা আপনার ঘর নহয় নাকি মুন্দার বিয়া পড়িলে ফাইনাল হয়েছে মই ব্রহ্মণী খুড়ি লগ পাইছিল তেও কলে কিন্তু সবকে কবলে মানা কইছে বিয়া হব সবকে কব মানা করছি কি জানে ব্রহ্মণী সকলো কথাই আপোনালোকৰ মতে নহব নহয় লড়াটো আমারও অল্প কিবা কথা আছে তই কথাটো বুঝিবিছোন তন্তর একো খরচ নাই খালি আপাতক লৈ গিলিয়ে হল হয়নে তেনেকে এখন বিয়া হব হেৰি চাওক মুন আমার একমাত্র লড়া একমাত্র লড়া হিসাবে তার বিয়াখনত বহুত কিবা কিবি করবলে আমার মন আছে আমি তো আর ইমান পরিমরা বিধর মানুষ নহয় এ জি করা কর মুঠতে আপিটোর বাপকে খুশি এমান ডাঙর করিবা নালাগে হেৰি কিয় ডাঙর করব খোঁজা নাই মই সেই কথাটো বুঝি পোৱা নাই টকা খরচ করবলেও রাজি আছে আকো ডাঙর করব নুখোজে ডাঙর মানে করিব তন্তর মুনক দিবা লাগাখিনি বহুত ডাঙর করিব গাড়ি এখন দিয়ার কথাও ভাবিছে আর এক সুবামান টাকাও দিব নালাগে ব্রহ্মণী মুনে সেইবোৰ একো নলয় আৰু চাওক মই টকা লৈ ছোৱালীজনীৰ ওচৰত মোৰ একমাত্ৰ ল'ৰাটোক মই বিক্ৰী কৰি দিব নোৱাৰোঁ বাকীবোৰ যিয়ে নহওক বাৰু মই সেইবোৰ এৰি দিছোঁ কিন্তু জোৰোণ আৰু বৰযাত্ৰীৰ লগত আমাৰ ঘৰৰ অলপ মানুহ যাবই চাওক ইহঁতৰ এতিয়া মাহীয়েক পেহীয়েক খুৰা খুৰীয়েক এইবিলাকতো মই খবৰ দিব লাগিব আৰু দেউতা আহিব দেউতা আহিলে গাঁৱৰ মানুহখিনিও গম পাব হয়নে আৰু আমাৰ মাজনীক শহুৰেকৰ ঘৰখনত মই খবৰ দিব লাগিব নহয়নে মুঠতে যিয়ে নহওক এওঁলোকৰ বংশৰ মানুহখিনিক মই খবৰ দিব লাগিবই তাৰমানে তহঁতে বহুত ডাঙৰ কৰিছা কতনো ডাঙৰ বংশৰ মানুহখিনিতো আহিবই লাগিব ন আৰু আপুনিয়ে ভাবি চাওকচোন এই হেঙেৰাবাৰী অঞ্চলটোত আমাৰ যিখিনি চিনাকি মানুহ আছে সেইখিনিক নমতাকে থাকিব পাৰিম জানো হেৰি ব্ৰহ্মণী চাওক তেওঁলোকে যদি হোটেলত একো কৰিব নোৱাৰে আমি বন্দবস্ত কৰিম হেই তহঁতে বুজি পোৱা নাই ঐ সেনেকা 2-3 হাজাৰ মানুহক খুৱাব পৰা কেপাচিটি সিহঁতৰ আছে কিন্তু মানুহ গতাবা খোজা নাই জানো যি করে করব আর মুঠতে জোরোণত 20-25 জন মানুষ যাবই আর বরযাত্রীর লগত কিমান মানুষ যায় সেই কথাটো মই তার পাছতে হিসাব করে কব পাৰিম আর শুনক বিয়া করাই আনি পিছদিনা আমার ইয়াতে হোমটো পুরি পেলাম হেই ইয়াত যি করা করবি মুঠতে হোটেলত এমান মানুষ নিবা নালাগে আগতে বিয়াখন হয়ে যাবা দিছুন পিছত মই সব বুঝাই মিলি কম এতিয়া মই যাং দে ঠিক আছে কথাটোনো কি মই ঠিক ধরিব পৰা নাই আমার এখেতো নহয় মানে কোনো কথাই নাপাতে নহয় কেওঁত হব লাগিছিল এতিয়া খুচৰি খুচৰি আসল কথাটো উলিয়াই পেলালেহেঁতেন কেওঁতৰ লগত কথা পতাটো ভাল হব নেকি বাৰু ও বৰা বৰা ঔ ও বৰা ও বৰা আছে না কাকতি ঘরতে আছেগে নাকি বারু বিয়ার কথা নয় থাকিবও পারে সে মূলক ভালে থাকা হতেন হর্তা কর্তা বিধতা হয়ে থাকিব পাইলহতেন উধাই মুধাই খালো হতেন ডেইলি খরচ যেটু হয় সেটু উলিয়াই লোক পারিলেন ও বড়া ও কেওত নাকি ও ডাঙরিয়া কেতিয়া আহিল এয়া সোমাইছি মই আকো আপনি নাই বলে ভাবিলো সেইকাৰণে থিয় হৈ ৰৈ আছো মই বোলো কাকতি ঘৰলৈকে গ'ল নেকি কাকতি ঘৰলৈ গৈ মই আকৌ কিডাল কৰিম এ বহকচোন বহক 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 ৱা বিয়াৰ কথা নহয় জানো বিয়া পৰহিলৈহে তাকো ইয়াত একো কৰাই নাই হোটেলত যিহে হ'ব সিফালে সকলো খৰচ ছোৱালী ঘৰেহে কৰিছে তাকে বৰ্মণীৰ মিতিৰৰ ঘৰৰ ছোৱালী অৱশ্যে আমাৰ নিচিনা মানুহে সেইখন বিয়া খাবই নালাগে কিয় কিয় নাখাম কাকতি হৈ বৰ্মণীৰ ছোৱালীৰ লগত মিটিৰ কৰিবলৈ ওলাইছে সমাজৰ বান্ধোন বুলি কথা এটা নাই জানো
থই দিয়ক হে বান্ধন। এই এনে ধরনের বান্ধনবোর আঁতরাবলকে তেনেকৈ বিয়া পতা লড়া ছোৱালীক আঢ়ৈ লাখ কৈ টকা দিব সরকারে। নহয়, মই কথাটোহে কৈছো, সকলোৱে ধৰিছে যেতিয়া মইনো এৰি কি কৰিম। মুনর ভাগ্যখন কিন্তু মানিব লাগিব দেই, আঢ়ৈ লাখ টকা পাব, তার উপরি বোলে ছোৱালী ঘৰৰ পৰা আৰু বহুত কিবা কিবি দিব। হৰি, ছোৱালী চাবলৈ যাওঁতেই বোলে এক লাখ টকা দিছে। কাকুতি কমতি নুম ডাঙৰ বস্তু নহয় দেই, বিয়াখনত তো এপইচাও খৰচ নকৰে। অবশ্যে কাকতি লোকৰ খোৱা বিধৰ নহয়, খৰচ কৰিব। হেই, আপোনালোকক মাতিলে নেকি বাৰু? মাতিলে মানে সেইদিনা দেখোন ঘৰত কলে। অবশ্যে আমাৰ ইয়াক মাতিবলৈ কোনোবা আহিব চাগে। বৌৰা, মোক মাতিব নাই বাৰু, নহলে বৰ বেয়া লাগিব। মাতিব মাতিব, কিয় নামাতিব বাৰু? নহয় মানে অহা যোৱাটো কম হৈ গ'ল নহয়, পাহৰিবও পাৰে। বৌৰা, আপুনি কিন্তু মনত পেলাই দিব দেই, কাকতীয়ে নামাতো বুলিও ভাবিব পাৰে নহয়। পুৰণা দিনৰ বন্ধুত্ব মনত পেলাই দিব দেই বাৰু। মই কৈছো নহয় মাতিব বুলি, মুঠৰ ওপৰত মোৰ আগত আপোনাৰ কথা কৈয়েই আছে। এৰা, যাবলৈ খুব মন গৈছে, সংকোচো হৈছে। বৌৰা, আপুনি কিন্তু নেপাহৰিব দেই। বাৰু, মই গৈ থাকোঁ দেই। অ', বিয়াটো পৰহিহে, কাইলৈ দিনটো আছে, পৰহিলে মই একো প্ৰগ্ৰেম নেৰাখোঁ। মই আহোঁ দেই বৰা। অঁ, যাওক যাওক, মই নেপাহৰোঁ, যাওক। এই কুবদি, কামুৰি আছে কিয় হে, যাওক। মানুহটোৱে বিয়ালৈ নেমাতে বুলি মহাচিন্তাত পৰিছে। ব্ৰহ্মণী আণ্টিক খবৰ এটা দিব লাগিছিল। যেনে যেনে মানে মোৰ চইচবোৰৰ বিষয়ে অলপ ক'বলগীয়া আছিল। চইচ? কিহৰ চইচ? ছোৱালী পচন্দ কৰিলি বাস, তাৰপিছত আকৌ কিহৰ চইচ থাকে? নহয় অ, মোক দিবলগীয়া বস্তুবোৰক লৈ। তাৰমানে সেইদিনা ছোৱালী চাবলৈ যাওঁতে মোক যিখিনি বস্তু দিলে তাৰে প্ৰায় আধাখিনিয়ে মই পিন্ধিব নোৱাৰোঁ। এতিয়া যদি সেই একে টাইপৰ বস্তু দিয়ে তেতিয়াহ'লেতো এনেই পৰি থাকিব ন? তাতকৈ একো নালাগে বুলি ক'ব নোৱাৰা কিয়? আৰে, মৰমতে কিবা এটা দিব ন, সেইটোক নালাগে বুলি কেনেকৈ ক'বা? মানুহৰ মৰমক উপেক্ষা কৰিব নাপায় জানা, আৰু সেইটো তেওঁলোকৰ নিয়মতো হ'ব পাৰে, নিয়মটো কেনেকৈ না কৰিবা? এই নিয়ম চিয়মবিলাক বজ্ৰাতৰ হাত দি আমি মানুহবিলাকে কৰি লোৱা, কোনো নিয়ম চিয়ম নাই। শুন, হেমন্ত কাকতিৰ ইজ্জত ৰক্ষা কৰি কাম কৰিবি, পিছত যাতে মই শুনিবলগীয়া নহয়। হেমন্ত কাকতিৰ একমাত্ৰ ল'ৰা ছোৱালী ঘৰত বিক্ৰী গ'ল। আৰে, এইটো কথাত বিক্ৰী যোৱাৰ কথা ক'ৰ পৰা আহিলে? হ'ব, নিয়মমতে হ'ব, আমি সকলো নিয়মমতেই কৰিম। জোৰোণ দিম, আৰু জোৰোণত যি যি দিব লাগে সকলো দিম, আৰু খোবা খুবুনিৰ দিনা এটা পাৰ্টি দিম। তই বাবলুক ফোন এটা কৰি কৈ দিবি যে এটা পেণ্ডেল লাগিব, একদম বিয়াৰ দৰে। বহুত পইচা খৰচ হ'ব দেখোন। তই বাপেৰক কি মগনীয়া বুলি ভাবিছ নেকি? সেইবিলাক নহ'ব, নিয়ম মই মানিমেই। আৰু শুন, কলিতাহঁতক ভালদৰে কথাটো কৈ আহিবি, পৰহি আৰু পাৰ্টিৰ দিনা যেন সিহঁত উপস্থিত থাকে। বাহ, তাৰমানে তুমি ইয়াতো বিয়া পাতিবা? মই আকৌ ভাবিছিলোঁ খৰচ কৰিব নালাগে বুলি, তুমি মনতে ভাল পাই আছিলা নেকি? তাৰমানে ইমান দিন তই বাপেৰক চিনিয়ে নাপালি? হা, নালায়ক, নকম্মা, ধৰ্তিকা পোচ। আজি বজাৰত কিমান টকা খৰচ হ'ল? জানো কিমান টকা খৰচ হ'ল মই হিচাপ কৰা নাই। কিয়? অ, হিচাপটো কৰিব লাগিছিল, মই 300 টকা দিছিলোঁ নহয়। কি কলি তই, তই মোৰ পৰা হিচাপ বিচৰা? হোৱাট ইজ ইউৰ থিংকিং আৰ ভেন্দি বিচলা বেংনা তাইত? হা, এই মই তোৰ পইচা খাম। আরে, মোৰ ইয়াত তহঁতে দুটাই থাকবি খাবি, তই হিচাপ কৰ মোৰ এই লাইটৰ বিল, গেছৰ বিল, এইগিলাখনো খৰচ কোনে দিব? খৰচোন, খৰচ কৰিয়ে আছো। ঐ, তই ক'ত খৰচ কৰিলি? এইগিলাখন চব দূৰ মানেশ্বৰ হে খৰচ কৰিছে, তই ওপৰতে নামটো কিনিব নালাগে। আৰে, মানেশ্বৰটো মোৰ ভায়ে হয়। আপুনি নাজানিব, আছিল আৰু এজন ৰজা। নহয়, কোনোবা ভাই বুলি কোৱা নিচিনা লাগিলে। সেই মানে সেই মানেশ্বৰ ৰজাৰ ভায়েকৰ ভাওটো মোক দিছে, মই মধ্যগৌমাৰ তামাম ভাওৰীয়াটো। তাকে এলজিদাক কৈ আছিলো। পিছে এই ৰাতিখন আপুনি বা কিয় ওলালহি? অ, হেৰি হ'ল, এই পৰহিলৈ মোৰ বিয়া।
তাকে দেউতায় মানে সকলকে ভাড়াঘৰত থকাক নিমন্ত্ৰণ দিবলৈ ক'লে। হোটেলত হ'ব হা বিয়া, বিয়াৰ দিনা আৰু খোবা খুবনিৰ দিনা থাকিব লাগিব কিন্তু। অ, তাৰ মানে মোন এবাৰ বিয়া ফাইনেল হ'বই। আৰে কি হ'বই, হ'ল বুলিয়ে ধৰক। মুঠতে আপোনালোকে লাগি ভাগি গোটেইখিনিয়ে বিয়াখন মোৰ পাতি দিব লাগিব। তেৰিকা কে নাটকি মা, তোমাৰ বিয়া কিমান দিনৰ পৰা আশা পালি আছো। অ না, এই বজাৰ চজাৰ কৰিব লগা হ'লে ক'ব কিন্তু আমুক দেই। ইমান মোহাৰিব নালাগে নহয়, বজাৰ চজাৰ চব দেউতাই কৰিব, বাকী মানে মই অকল হোমৰ গুৰিত বহিলেই হ'ল আৰু। আচ্ছা মই আহিছো, মানে ফোন এটা কৰিবলগীয়া আছে। বুজি পাইছে নহয় কাৰ কথা কৈছো? জানো জ, কম বস্তু নহয়। পঢ়িলো আৰু খোবা খুবুনিৰ দিনা দুদিন খোৱা খৰচ বাচি যাব। ঐ আগতে মানুহৰ কথা ভাব, সি যাব নোৱাৰিব। বাপেক তুহে বুঝেনে কিবা তেলাকে তেলাকে চাই থাকে, কিবা যেন কথাও পাতিব নাজানে, কিবা মাতিবও নাজানে। হ'ব দিয়া, ছোৱালী ভাল হলেই হ'ল আৰু। ভাল হ'ব বুঝে নাই, তেনেকুৱা ছোৱালীবিলাকে কথা ক'ব নাজানিব পাৰে, কিন্তু অন্তৰখন খোলা হয়। ধেত, শকুন্তলা নহয় নহয়, দীপালীহে। আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ফেসমল, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, মেগি টু মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, স্ট্রিক্স হেয়ার কালার আর টিভিএস জুপিটার, জাদা কা ফায়দা। হেৰি এয়া চাওক, এই আঙুঠি দুটা হল দেই, খাৰু এযোৰ আছে আৰু নেকলেচডাল আছে। এতিয়া ফুলি এযোৰ হলেই জোৰোণখন দিব পাৰি আৰু। হেৰা, এইকেইটা বস্তু লৈ তুমি জোৰোণ দিব যাবা? তোমাৰ লাজ নালাগিব? হেৰি লাজ কালে কৰিম কওকচোন, সিহঁতৰতো বংশ পৰিয়ালৰ মানুহ কোনো নাহেই, অকল ব্ৰহ্মণীহে থাকিব। হলেও শইকীয়ানী বৰাণীহঁত নাযাব জানো, তেওঁলোকৰ আগত লাজ পাব নালাগিব। এনেকে নহ'ব বুইছা, এইখিনিৰ বাদেও সৰুকৈ ছেট এটা ল'ব লাগিব। ঔ আই, আগতে দেখোন কোনো কথা গুৰুত্বই নিদিয়ে, এতিয়া যে একেবাৰে ছেট কিনিব পৰা হ'ল। অহো, আৰা বিয়াখন হ'বগৈ বুলি মই ভবাই নাছিলো নহয়, মানুহ ঘৰ অলপ কমপ্লিকেটেড নেকি? মাকজনী বেয়া নহয় বুইছে, বৰ সৰবৰাহী, কিছুমান কথা একেবাৰে খোলা মেলাকৈ পাতে। কি কথা কোৱা হে, খোলা মেলাকৈ পাতে? এ হ'ব, ইমান উত্তেজিত হ'ব নালাগে। বাপেক তুহে বুইছেনে কিবা তেলাকে তেলাকে চাই থাকে, কিবা যেন কথাও পাতিব নাজানে, কিবা মাতিবও নাজানে। হ'ব দিয়া, ছোৱালী ভাল হলেই হ'ল আৰু। ভাল হ'ব বুজিছে নাই, তেনেকুৱা ছোৱালীবিলাকে কথা ক'ব নাজানিব পাৰে, কিন্তু অন্তৰখন খোলা হয়। এটা কাম কৰিবা, কাইলৈ ওলাবা, ভাল গহনাৰ ছেট লৈ আহিম, খুব দামী নহয় আৰু, কাপোৰ কেইযোৰমানো আনিম, মুঠতে আমাৰ ফালৰ পৰা কোনো বস্তু কম হ'ব নালাগে। হেৰি এনেই দেখোন পইচা নাই নাইকে থাকে, এতিয়া ক'ৰ পৰা ওলাল? হেৰা, ল'ৰাৰ বিয়া পাতিব লাগিব বুলি ভাবিয়েই মই অলপ পইচা বেলেগে সাঁচি থৈছিলোঁ, কোৱাহে নাছিলোঁ। ৰা, দুখন বিয়া পাতিব পৰাকৈ থৈছোঁ। হেৰি দুখন বিয়া বুলি যে ক'লে কাৰ? লাগিব পাৰে, নালাগিবও পাৰে, নালাগিবও লাগি যাবও পাৰে, মই যদি বিয়া কৰাওঁ আকৌ। কি আকৌ? কি আকৌ বিয়া পাতে তেওঁ? হে, চেহেৰা চোৱা তেওঁৰ। কাক চাব দিছা? হ'ব, কমেডি কৰিব নালাগে, বৃদ্ধ পেঞ্চনৰ কাৰণে আবেদন কৰিবলৈ বয়স হ'ল, তেওঁ আকৌ বিয়া পাতে এতিয়া, শুই থাকক। অ শুনক, কাপোৰ অকল ছোৱালীৰ কাৰণে ল'লে নহ'ব, মোৰ কাৰণেও ল'ব লাগিব, শুনিলে নহয়, শুই থাকক। আকৌ বিয়া? আৰে অথনিৰ পৰা ইমান ফোন কৰি আছো, ফোনটো অনবৰতে বিজি যে, কথাটো কি? এনেকুৱা নিৰ্জন সময়খিনিত অলপ কথা পাতিব পাৰিলে ভাল লাগিলহেঁতেন। অৱশ্যে পৰহিলৈৰ পৰা অনবৰতে কথা পাতি থাকিব পাৰিম, তেতিয়াতো বিজি হোৱাৰ কথা নাই। শকুন্তলা তোমার ফটো রাখিছো,
মোবাইলৰ ৱালপেপাৰ শকুন্তলা তোমাৰ ফটো ৰাখিছোঁ। ধেত, শকুন্তলা নহয় নহয়, দীপালীহে। ব্ৰহ্মণী আণ্টি কি কৈছিলে? ৰূপালী বুলি। ছে, ফোনটো ৰিচিভ কৰা হ'লে। হেল্ল', আৰে এইটো ৰূপালী নে দীপালীৰ মাতেনে? নাই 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 নাই, মোৰ এই কিবা ফোন নম্বৰটো লোৱা ভুল হ'ল। পৰহিলৈকে ৰোৱাই ভাল হ'ব আৰু। বাপৰে, যেনেকেহে কাণত কোন শব্দটো বাজিছে, মোবাইল কাণ দুইটাই ফাল ফাল হৈ গ'লহেঁতেন আজি। হ'ব, পৰহিলৈতো লগ পামেই। তেতিয়া কি হ'ব, ৰূপালী নে দীপালী? যাব লাগিব, ঢঙ্গা কাপড়া তো পেন্নাই হোগা না। হে মালিক, দহেজ মে কিতনা দে রা হ্যা? কা দহেজ মে কিতনা দে রা হ্যা বে? জয় হনুমান জ্ঞান গুণ সাগর জয় কপিশতি হো লোক উজাগর। লখনুয়া, আবে হো লখনুয়া। আরে কোন বা? আবে হাম মালিক হ্যা। আরে মালিক, আরে আইয়ে না, অন্দর আইয়ে, দরওয়াজা খোলাই তো হ্যা। হ্যাঁ। কা মালিক, এতনা সবরে সবরে? এই মানে কি হল, এই বাহিরত রভা এখন দিব লাগিব, তাকে চালো আর তোকো কথা এটা কই যাবলে আইল। রভা ই কা চিজ বা? রভা কে মতলব এ প্যান্ডেল, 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 বুঝি পাইছো? প্যান্ডেল বা কা হে মালিক? কি কা হে মালিক? আবে তোহার কানে কে মালুম? আরে ভাই, কালি মুনর বিয়া। বিহা মতলব সাদি? আরে বাপ রে বাপ, বনিয়া সমাচার। আরে আমকো তো কই বলাই নাই থা না। মই কইছো হুন, কালি তই লৰাৰ লগত যাব লাগিব, বঢ়িয়া কৰি ঢাংকা কাপোৰা পৰা পিন্ধি ল'বি, বুজিছ কি নাই? আৰে বৰাতত যাব লাগিব, ঢাংকা কাপোৰা তো পেন্নাই হ'গা না। হে মালিক, দহেজ মে কিতনা দে ৰা হে? কা দহেজ মে কিতনা দে ৰা হে বে? আৰে মালিক, নকদীৰ বাত কহিছে, আপকা ছোটা মালিক হীৰা হে, হীৰা। 2 লাখ সে কম মত লিজিয়েগা, স্কুটার মোটরসাইকেল কে বাদ বল দিজিয়েগা। হয় নেকি, এখন তহঁতৰ বিহাৰ বুলি ভাবিছ? এই ইয়াত এইবিলাক কথা উলিয়ালে ডাইৰেক্ট জেল। বাৰু এইবিলাক বাদ দে, শুন, কালি থাকিবি আৰু মোৰ দাড়ি চুলি বঢ়িয়া কৰি কাটি দিবি। আৰে বিয়াৰ কথা আছে না? হ'গা মালিক, একদম চিকনা বনা দেগা। বঢ়িয়া, বহুত বঢ়িয়া, নিমন চে চিকনা। ৰহ, চিকনা টিকনা হ'ব বাৰু, এই বাবলু নাহিল নহয়, পেণ্ডেল ক'ত দিব লাগিব তাক দেখুৱাই দিলোহেঁতেন। তই ৰহ। মোৰ বাবুকে চাদি বঢ়িয়া চমাচাৰ হে। আরে সাদিক ভারত হাতি পেজায়ে ঘোড়ে পেজায়ে হাতি গোরা বালকি জয় কানাইয়া লালকি। হে রাতি পুয়া হুই উঠি ঘুটি লুতালোই, ঘুটি লুতালোই, পানির বাবে লাইন পাতু হারি হারি কই, হারি হারি কই, বাথরুম যাও বলি তাওয়েল সাবুন লই, তা তো দেখুন মানুষ আছে জুম বাঁধি রই। কি যে ভাই দিকদারি, কাম করু বেসরকারি, দেরি কই অফিস সুমাই খাও বসর গালি। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, মেগি 2 মিনিট নুডলছ, নিহা জেচমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, স্ট্রিক্স হেয়ার কালার আর টিভিএস জুপিটার, জাদা কা ফায়দা।